30 কিলোমিটার সাইকেল লৈ খেলিবলৈ যোৱা খেলুৱৈজন আজি ভাৰতীয় দলত। বিহাৰ বিচিচিআইৰ অধীন নহয় বাবেই ক্ৰিকেট ত্যাগ কৰিছিল খেলুৱৈ গৰাকীয়ে। এজন ক্ৰিকেটাৰ, আইপিএলত নেখেলা ক্ৰিকেটাৰ তেওঁ। জিৰোৰ পৰা হিৰো হোৱা এজন ক্ৰিকেটাৰ। বিহাৰৰ এখন সৰু ঠাই গোপালগঞ্জত জন্ম লাভ কৰা এইগৰাকী ক্ৰিকেটাৰ বৰ্তমান ভাৰতীয় দলত। নাম তেওঁৰ মুকেশ কুমাৰ। 30 কিলোমিটাৰ চাইকেল চলাই ক্ৰিকেট খেলিবলৈ যোৱা মুকেশ কুমাৰে প্ৰথমে স্থানীয় ক্ৰিকেট দলত ভাগ লৈছিল। গোপালগঞ্জ জিলা ক্ৰিকেট দলৰ অধিনায়ক অমিত সিঙে প্ৰথমে তেওঁৰ প্ৰতিভা দেখা পাইছিল। তেতিয়া খেলুৱৈগৰাকীয়ে প্ৰতিদিনে 30 কিলোমিটাৰ চাইকেল চলাই ক্ৰিকেট খেলিবলৈ গৈছিল। কিন্তু পাছলৈ মুকেশ কুমাৰে বিহাৰ বিচিচিআইৰ দ্বাৰা সংযুক্ত নহয় বাবে ক্ৰিকেট ত্যাগ কৰাৰ সিদ্ধান্ত লৈছিল। এই সিদ্ধান্তই তেওঁৰ পথ দেখালে। ২০১২ চনত মুকেশ কুমাৰে দেউতাকক টেক্সি ব্যৱসায়ত সহায় কৰাৰ উদ্দেশ্যেৰে কলকাতালৈ ৰাওনা হয়। সেই সময়ত দেউতাকৰ ব্যৱসায় বহুত বেয়া চলিছিল, সেয়েহে ক্ৰিকেট ত্যাগ কৰা মুকেশে আকৌ সৰু সুৰা ক্ৰিকেট মেচ খেলি দৈনন্দিন 400-500 টকাকৈ উপাৰ্জন কৰি দেউতাকক সহায় কৰিছিল। 2014 চনত বংগ ক্ৰিকেট সন্থাই আয়োজন কৰা ট্ৰায়েলছত খেলুৱৈগৰাকীয়ে দেউতাকৰ হেঁচাত যোগদান কৰিলে। তেওঁৰ প্ৰতিভা দেখি বংগ ক্ৰিকেট সন্থাই ৰাজ্যিক দলত অন্তৰ্ভুক্ত কৰে। ইয়াৰ পাছত আৰু মুকেশ কুমাৰে পাছলৈ ঘূৰি চাব লগা হোৱা নাই। বৰ্তমান তেওঁ ভাৰতীয় দলৰ হৈ খেলে। মুকেশে বৰ্তমানলৈকে 31খন প্ৰথম শ্ৰেণীৰ মেচত সৰ্বমুঠ 114টা উইকেট ল'বলৈ সক্ষম হৈছে। যি সময়ত টীম ইণ্ডিয়াৰ ক্ৰিকেট দলত মূলতঃ IPLৰ প্ৰদৰ্শনৰ ওপৰত নিৰ্ভৰ কৰিয়েই নিৰ্বাচন কৰা হয়, সেই সময়তে মুকেশ কুমাৰ এনে এজন খেলুৱৈ যি এখনো IPL নেখেলাকৈ ভাৰতীয় দলত স্থান পাইছে। এইজনেই হ'ল জিৰোৰ পৰা হিৰো হোৱা ভাৰতীয় ক্ৰিকেটাৰ মুকেশ কুমাৰ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ। Thank you.